পুরুষে পুরুষক বিয়া করাব পারিবনে? মহিলায় মহিলাক বিয়া পাতিব পারিবনে? সমকামী বিবাহে ভারতত পাব নাকি স্বীকৃতি? উচ্চতম ন্যায়ালয়ত চলিছে ঐতিহাসিক শুনানি। পুরুষে পুরুষক মহিলায় মহিলাক বিয়া করাব পারিবনে? এই বিষয়টো লৈ দেশৰ উচ্চতম ন্যায়ালয়ত মঙ্গলবাৰে অনুষ্ঠিত হয় দিনজোৰা শুনানি। সমকামী বিবাহক মান্যতা প্ৰদানৰ দাবীৰে উচ্চতম ন্যায়ালয়ত দাখিল কৰা হৈছিল 15খনকৈ আবেদন। এই আবেদনৰ শুনানি গ্ৰহণ আজিৰে পৰা আৰম্ভ হয়। উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়, ন্যায়াধীশ এছ কে কৌল, এছ ৰবীন্দ্ৰ ভাট, পি এছ নৰসিংহ আৰু হিমা কোহলিৰ বিচাৰপীঠে দীৰ্ঘ সময় ধৰি শুনানি গ্ৰহণ কৰে। এই শুনানিকালত কেন্দ্ৰীয় চৰকাৰৰ হৈ চলিচিটৰ জেনেৰেল মুকুল ৰহতগী আৰু আবেদনকাৰীৰ হৈ মুকুল ৰহতগীয়ে যুক্তি প্ৰদৰ্শন কৰে। ন্যায়ালয়ত মুকুল ৰহতগীৰ যুক্তি, সমকামীসকলেও বিবাহৰ মান্যতা পাব লাগে, সমকামীসকলৰো সাংবিধানিক অধিকাৰ আছে। যুক্তি প্ৰদৰ্শন কৰি ৰহতগীয়ে কয় যে সমকামীসকলেও বিবাহৰ দৰে ব্যৱস্থাৰ সন্মান বিচাৰে। তেওঁলোকে নিজৰ ঘৰতো প্ৰাইভেচি বিচাৰে, বিচাৰে যে আনৰ দৰে দুজন লোকৰ বাবে বিবাহৰ ব্যৱস্থা হওক, কাৰণ বিবাহ আৰু পৰিয়ালক সমাজে সন্মানৰ চকুৰে চায়। আনকি সমকামীসকলৰ পৰিয়ালেও নিজৰ সন্তানৰ শিক্ষা আৰু বৃত্তিৰ দৰে বিবাহ সম্পন্ন কৰাটো বিচাৰে। মুকুল ৰহতগীয়ে দাঙি ধৰে সমকামী বিবাহৰ পৌৰাণিক উদাহৰণো। তেওঁৰ মতে ৰোমৰ সম্ৰাট নিৰো আছিল সমকামী। 1954 চনত তেওঁ বিয়া কৰাইছিল দুজন পুৰুষক। সমকামীৰ বিবাহৰ অধিকাৰ দাবীৰে ৰহতগীয়ে আৰু কয় যে বিবাহৰ অধিকাৰ নচ্ছেদ কৰা মানেই এজন ব্যক্তিৰ নাগৰিকত্ব নাকচ কৰি দিয়া হ'ব, কৈ দিয়া হ'ব যে তেওঁৰ আন ব্যক্তিৰ দৰে সমান অধিকাৰ নাই। এইদৰে বিয়লি পৰ্যন্ত উচ্চতম ন্যায়ালয়ৰ সমকামীসকলৰ হৈ যুক্তি প্ৰদৰ্শন কৰে অধিবক্তা মুকুল ৰহতগীয়ে। কাইলৈ পুনৰ অনুষ্ঠিত হ'ব এই আবেদনৰ শুনানি। উল্লেখ্য যে ইয়াৰ পূৰ্বে উচ্চতম ন্যায়ালয়ত কেন্দ্ৰীয় চৰকাৰে শপতনামা দাখিল কৰি কৈছিল যে সমকামী বিবাহ অবিচাৰ লোকৰ বিলাস, সমকামী বিবাহে সমাজলৈ বিনাশ মাতিব। আনকি কেন্দ্ৰীয় চৰকাৰে সমকামী বিবাহৰ অধিকাৰ বিচাৰি কৰা আবেদন খাৰিজ কৰি দিবলৈও আহ্বান জনাইছিল। এই বিষয়ে সংসদে সিদ্ধান্ত ল'ব আৰু আদালতক ইয়াৰ পৰা দূৰৈত থাকিবলৈ কোৱা হৈছিল। কেন্দ্ৰৰ মতে বিবাহ মানে হ'ল পতি আৰু পত্নীৰ ধাৰণা। এনে পৰিস্থিতিত সমকামী বিবাহত পতি আৰু পত্নীৰ সংজ্ঞা কেনেদৰে নিৰ্ধাৰণ কৰা হ'ব, তাৰ লগে লগে বিবাহ বিচ্ছেদ, বিচ্ছেদৰ পাছত ভৰণ পোষণৰ দৰে বিষয়টো সমস্যা আহি পৰিব, কাৰণ আইনত সকলো পতি আৰু পত্নীৰ সংজ্ঞা অনুসাৰে নিৰ্ধাৰণ কৰা হৈছে। কেন্দ্ৰৰ আপত্তিৰ পাছতো উচ্চতম ন্যায়ালয়ত আৰম্ভ হৈছে এই গুৰুত্বপূৰ্ণ বিষয়ৰ শুনানি। এই শুনানিৰ ওপৰত নিবদ্ধ হৈ আছে দেশবাসীৰ দৃষ্টি। নিউজ এক্স ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।